নমস্কাৰ প্ৰিয় বন্ধুবান্ধৱীসকল, স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ তথা আমাৰ ইউটিউব চেনেললৈ, য'ত আমি সদায় কিছুমান এষ্ট্ৰ বাস্তু তথা ৰাশিফল সম্বন্ধীয় ভিডিঅ' আলোচনা কৰোঁ। বলকচন্দ্ৰ আজি ৰ'দ জানি লওঁ অষ্টমীৰ দিনা মা মহাগৌৰীৰ কৃপাত কোনকেইটা ৰাশিৰ ভাগ্য খুলিব গৈ আছে আৰু তেওঁলোকৰ ভাগ্যফলনো কেনেকুৱা হ'ব। আৰু তাৰ লগতে অনুৰোধ জনাই থওঁ যে আমাৰ চেনেলটো ভিডিঅ'বিলাক যদি ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে সদায় এইদৰে ভিডিঅ'বলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আহক এতিয়া মূল কথালৈ আমি আগবাঢ়ি যাওঁ। বন্ধুবান্ধৱী কল, মা মহাগৌৰীৰ কৃপাত অষ্টমীৰ দিনা অৰ্থাৎ 3 অক্টোবৰত কেইটামান ৰাশিৰ বিশেষ ধৰণৰ ভাগ্য খোল খাবলৈ গৈ আছে। তেওঁলোকৰ ভাগ্য আচৰিত ধৰণে সুপ্ৰসন্ন হ'ব, মনৰ ইচ্ছা পূৰণ হ'ব, দশদিশে উন্নতি কৰিব, যি কামত হাত দিব সফল হ'ব পাৰিব, জীৱনত আগবাঢ়ি যাব পাৰিব, উন্নতি কৰিব, ঘৰ সংসাৰত সুকান্ত ভাগ্য থাকিব, ভাই ভনীৰ মাজত সম্পৰ্ক গাঢ় হ'ব, সদস্যৰ মাজত মিলাপ্ৰীতি ভাৱ বাঢ়িব, দাম্পত্যত শুভ হ'ব, জীৱনসংগীৰ লগত সম্পৰ্ক মধুৰ হ'ব, প্ৰেম প্ৰণয় স্বাস্থ্য আদি উন্নত হ'ব, আৰ্থিক অৱস্থা বেয়া নহয়, চাকৰি ব্যৱসায় শিক্ষা দীক্ষা সামাজিক জীৱনত মান সন্মান প্ৰতিষ্ঠা বৃদ্ধি পাব, মুঠতে চাবলৈ গ'লে দশদিশে তেওঁলোকে উন্নতি কৰিব। এই বিশেষভাৱে উন্নতি লাভ কৰা প্ৰধান ৰাশিকেইটা হৈছে ধনু, কৰ্কট, মীন, কুম্ভ আৰু বৃশ্চিক ৰাশি। বন্ধুবান্ধৱী কলেকেইটা হৈছে প্ৰধান ৰাশি যিকেইটা ভাগ্যলৈ ৰূপে পৰিগণিত হ'ব মা মহাগুৰীৰ কৃপাত মহা অষ্টমীৰ দিনা। বন্ধুবান্ধৱী কল, যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে তলত কমেণ্টত গৈ জয় মা মহাগৌৰী লিখিবলৈ নাপাহৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এনেধৰণৰ ৰাশিফল সম্পৰ্কীয় যিকোনো আপডেট আমাৰ চেনেলত প্ৰথমে পাবলৈ। ধন্যবাদ।